Hi guys, welcome back to my YouTube channel. So, apalagi ada kisah mau aja rati, bot bias tuh aja kali, mana ikut video juga pernah, apalagi video pada, tapi ya mau video juga kelihatan dia naik. Tuh, kiki karena dia naik, mau jiwon atau mana bot kisman dangol, overton gati biasa, overton gati, overton beli nahu ya, mana kiki jiwon atau bot, koi boleh gak terkait tuh, bilang mana dia akan mau kerahi koi sih. Tuh, hari itu karena bot kosto koi boleh gak, ya sih dia. কাম বন কইবল গাছে কারণে আজি 25 বছর মুমালে 25 বছর হইবল তো এতিয়া কাম বন কৰি জীৱনৰ আৰু আগবাঢ়িব লাগে তো এৰ কাৰণে কৰ্ম কৰি আছে কৰ্মৰ কাৰণে মই নিজৰ এই ভিডিঅ' বিলাক মই বনাব পৰা নাই হয়তো চাইলক আপোনালোকে ৰাতি এতিয়া এটা বাজিলে মই এটা ৰাতি এটা বজাত মই ভিডিঅ' বনাইছো কাৰণ মোৰ হাতত একেবাৰে টাইম নাই তো হেতু কাৰণে মোৰ ভিডিঅ' দিব পৰা নাই আপোনালোকৰ আগত তো অতি সোনকালে আৰু 15 আগষ্টত গৈ লওক কামো কমিব 15 আগষ্টৰ পিছত লাহেকৈ আৰু দুই এক ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকৰ আগত তো বেয়া নাপাব আপোনালোকে মোৰ ভিডিঅ' চাই থাকিব আৰু শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব বহুত কষ্ট কৰি আছোঁ বহুত কষ্ট কৰি কাম কৰিছোঁ এনেকৈ ৰুম লৈ মেলি আছোঁ সোনাৰীতে এয়া চাওক মোৰ ৰুমটো বহুত কষ্ট কৰি মেলি এনেকৈ আৰু সোনাৰীতে ৰুম লৈ মেলি কাম বন কৰি এনেকৈ আছোঁ কষ্ট কৰিছোঁ লাইফত কিবা এটা ছাকচেছ হওঁ বুলি আৰু লাইফত বহুত ছাকচেছ হোৱাৰ হেঁপাহ আছে বহুত কিবাকিবি কৰিবলৈ হেঁপাহ আছে কৰি যাম এনেকৈ কোনদিনাখনো সাহস হেৰাই নাযাওঁ আপোনালোকেও কৈছোঁ জীৱনত যদি কিবা কৰিবলৈ ইচ্ছা আছে আপোনালোকে কৰি যাওক কাম কৰক কামৰ কোনো সৰু ডাঙৰ নাই আপোনালোকে কাম কৰি যাওক কষ্ট কৰক এদিন সৰু কাম এটা কৰিব এদিন আপোনালোকে সেই কামটো বাদ দি এদিন হয়তো আপোনালোকৰ ডাঙৰ কিবা এটা কামত হাত দিবই আপোনালোকে তো ডাঙৰ কিবা এটা কাম কৰিবলৈ কাৰণ সৰুৰপৰাই কষ্ট কৰিব লাগিব তেতিয়াহে আপুনি ডাঙৰ কিবা হ'ব পাৰিব তো আজিলৈ ভিডিঅ'ত মই বিশেষকৈ ক'বলগীয়া নাই এইখিনি কথাৰ কাৰণে মই যিখিনি ক'লোঁ আপোনালোকে মোৰ ভিডিঅ' চাই থাকিব ভিডিঅ' মই দি থাকিম এইটো চেনেল মই কেতিয়াও এই দিওঁ তো চেনেলটো এইটো সদায় মই জীয়াই ৰাখিম চেনেলটো আপোনালোকে চাই থাকিব ভিডিঅ' তো এনেকৈ আৰু চাই থাকিব আৰু যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিলে একেবাৰে নাপাহৰিব মই মোৰ কাৰণখিনি ক'লোঁ মই ভিডিঅ' দিব পৰা নাই সোনকালে দিম আপোনালোকে বেয়া নাপাব তো চেনেলটো সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব তো আপোনালোকে যদি ছাপোৰ্ট কৰে বহুত সাহস পাম আগলৈ আৰু ভাল ভাল ভিডিঅ' বনাই যাম ছাপোৰ্ট কৰক ভিডিঅ' দি যাম তো বাই বাই গাইজ লাভ ইউ গুড নাইট এতিয়া ৰাতি পাঁচ নিশা এটা বাজিলে এতিয়া শুব লাগে কালিলৈ বাৰু দেওবাৰ তো কালিলৈ অলপ শুম আকৌ নাইট ডিউটি আছে কাইলৈ তো শুওঁ এতিয়া বাই বাই গাইজ লাভ ইউ